COVID-19 or মহাসংকটৰ মাজতেই আমফানৰ পাছত এইবাৰ নিসৰ্গ আৰব সাগৰত উৎপত্তি হোৱা ঘূৰ্ণীবতাহ নিসৰ্গই ভাৰতৰ পশ্চিম উপকূলত ভয়াবহ ৰূপ ধাৰণ কৰিছে ঘণ্টাত 100 কিলোমিটাৰতকৈ অধিক বেগত অহা এই ধুমুহাজাকে উপকূলত ঠংখলীলা চলাইছে বিশেষকৈ মহাৰাষ্ট্ৰ আৰু গুজৰাটৰ বিভিন্ন অঞ্চলত বিভীষিকাৰ সৃষ্টি কৰিছে নিসৰ্গই আমি মহাৰাষ্ট্ৰৰ দৃশ্য দেখুৱাইছো এইদৰে ভয়ংকৰ ৰূপ লৈছে এই ঘূৰ্ণীবতাহজাকে এই ঘূৰ্ণীবতাহৰ প্ৰকোপৰ বাবে মুম্বাইকে ধৰি বিভিন্ন বিমানবন্দৰৰ পৰা বিমান চলাচল বন্ধ ৰাখিবলগীয়া হৈছে একে দৃশ্য গুজৰাটতো দেখা গৈছে গুজৰাটত এইদৰে ঠংখলীলা চলাই এই নিসৰ্গই আমি দেখুৱাইছো মহাৰাষ্ট্ৰ আৰু গুজৰাটৰ বিভিন্ন অঞ্চলত এই ধুমুহাৰ প্ৰকোপ Desk report, Northeast Now.